স্বাগতম জানাইছো মই অন্যতিন নতুন ভিডিওলৈ। আজি ৰাতিপুৱাতে মানে যাব ওলাইছো পিকনিকত, আৰু আজি ইমান নিয়ন নাই বাৰু, গৰমে অলপমান ৰ'দ দিছে। তো আমি মানে আজি কম্পিউটাৰ চেণ্টাৰৰ পৰা পিকনিক যাব ওলাইছো ডিপ্লাই বিলত, কোকৰাঝাৰ ডিষ্ট্ৰিক্ট হয়। যিহেতু এইবাৰ আমাৰ ডিপাৰ্টমেণ্টৰ পৰা পিকনিক যোৱা নহ'ল, কেনচেল হ'ল, সেইকাৰণে ভাবিলোঁ কম্পিউটাৰ চেণ্টাৰৰ পৰা যাওঁ। আৰু এয়া ৰাতিপুৱাই মানে নন্দিতাৰ খনিকা আমাৰ ঘৰত আহিছে, তো তাহাঁতেও মোৰ লগত যাব। আৰু সেইফালে আছে মা, মাক, ভাই ভাই, দিলোঁ এনেকৈ। আৰু এতিয়া আমি গোটেইকেইটাই মানে যাম কম্পিউটাৰ চেণ্টাৰলৈকে, তো তাত মানে গাড়ী আহি ৰখি আছে আমাৰ কাৰণে। আমি এতিয়া মানে গাড়ী ঘূৰি লৈছোঁ আৰু মই বাকী গৈ আছোঁ। সেইদিনি আমাৰ গাড়ী হৈ আছে, কেনে অনুভৱ পিকনিক? একদম একদম ৰাতিপুৱাতে আহিছা না? একদম ৰাতিপুৱাতে আহিছা? একদম যিহেতু তাত মানে যাই পাতে বহুত দেৰি হ'ব, সেইকাৰণে আমি গোটেইবিলাকে মানে গাড়ীতে এনেকৈ ব্ৰেকফাষ্টো কৰিলোঁ, ব্ৰেড কণী লগতে জেলিও লৈছোঁ। আৰু গোটেইবিলাকে এনেকৈ গাড়ীতে ব্ৰেকফাষ্ট কৰি গৈ আছোঁ আৰু। ফাইনেলি আমি মানে ডিপ্লাই বিল আহি পালোঁৱে, আৰু এইখন হৈছে ডিপ্লাই বিলৰ মেইন গেটখন। গাইজ এতিয়া মানে আমি আহি পালোঁ, আৰু আমি আহি পাওঁতে পাতে মানে 10:30 বাজি গ'ল। আৰু কোনফালে মানে আমাৰ খানাটো কৰিব তালৈকে আমি গৈ আছোঁ, তো ইয়াতে বস্তুবিলাক লৈ গৈ আছে আৰু পুৰা কামত বিজি গোটেই। অলৰেডি ইয়াতে বহুত মানুহ আহি পাইছে আগতে, সেইকাৰণে মানে জাগা নাইয়ে। আৰু এইফালে অৱশেষত আমি বগৰী গছৰ তলত মানে খানাটো বনাবলগীয়া হ'ল এইফালে। আৰু গাইজ বগৰী দেখি একদম কপাল ভাল। এইফালে আমি মানে অলপমান তাত বহি কিনে পুৰা গান চান বাজি আছে, আপোনালোকে হয়তো ইমান মোৰ বস্তু ভালকৈ শুনে নাপাব। তো আমি মানে ঘৰত মানে অলপমান জনগোষ্ঠী তাত যাব খুজিছোঁ, আৰু আমাৰ মানে কম্পিটিশ্যন চেণ্টাৰতে এয়া উৎপক্ষী বা হাই কৰি দিয়া এইখিনি নুঠাবি এইখিনি। তো গাইছ এইখন দলং অলমা দলং, আৰু উঠি গ'লোঁ অলমা দলঙত। তো আমি যে গৈছিলোঁ হাঁহিমত গৈছিলোঁ, তো হাঁহিমতো মানে এনেকুৱা ছেইম অলমা দলং আছে। নন্দিতা বাহঁতে আহি আছে আৰু এনেকে লাহে লাহে ইমান ভয় ভয় কৰি আহি আছে, বাট মোৰ ভয় লগা নাই দেই মম্মি। তো অলমা দলংখন চাই আহিলোঁ আমি, এইফালে আহি গ'লোঁ। আৰু এখন বেলেগ আছে, এইখনতো ফটো চটো উঠিবৰ কাৰণে খুব বেছি ধুনীয়া। তো গাইছ এতিয়া মানে আমি ইয়াতে নাৱত উঠিম, তো নাৱত উঠিবৰ কাৰণে ইয়াতে যাম আমি। এতিয়া মানে 50 rupees কৰি ল'ব, তো যাম আৰু। আৰু বহুত মানে ইয়াতে আছে মানে এনেকৈ নাৱত উঠিবৰ কাৰণে ৰৈ আছে এনেকৈ সেইফালে। এইফালে আহি আপোনালোকে পাব ধুনীয়াকৈ ব্যৱস্থা কৰি দিয়া আছে, ৱাশ্ৰুম আৰু একদম চাফা হয়। আৰু ইয়াতে পাৰ পাৰ্চন 10 টকা কৰি লয়। ফাইনেলি আমাৰ মানে ভাত আঞ্জা হৈ গ'ল, আৰু এতিয়া খাব লৈছোঁ। মানে ইয়াতে চিকেনো আছে, মটন আছে, গোটেইকেইটাই আছে। তো ভাতকেইটা খাই উঠি অলপমান ৰেষ্ট লৈ এইবাৰ আৰু দিব লৈছোঁ মানে ভাত, আৰু যিহেতু মানে খোৱা নাই তেওঁলোকক মানে দি আছোঁ। তাৰপাছত এতিয়া ডান্সটো হৈছে মেইন, অলপমান গোটেইবিলাকে ছাৰহঁতৰ লগতে ডান্স কৰি ল'লোঁ। তো গাইছ পুৰা ডান্স কৰিলোঁ আৰু একদম ৰঙা চঙা পৰি গৈছোঁ, আৰু জোতাৰ অৱস্থাটো নাইয়ে, আৰু বহুত দেৰি হ'ল মানে আমাৰ 4:30 বাজি গ'ল। তো এতিয়া আমি ঘৰত যাব ওলাইছোঁ আৰু। ইয়াৰ পৰা ফুল কিনিলোঁ মানে ইয়াতে ৰাস্তাতে মানে ফুলৰ দোকান দিছে এনেকৈ ধুনীয়াকৈ। তো আপোনালোকে ইয়াতে আহি মানে কিবা যদি খাব বিচাৰে তো কিনি ল'ব পাৰে, সৰু সৰুকৈ এনেকৈ দোকান আছে কেইখনমান। এতিয়া মানে আমি ঘৰত যাব ওলালোঁ আৰু। তো আহি থাকোঁতে থাকোঁতে গোটেইবিলাকৰ মানে চাহ খাব মন গ'ল, হঠাতে আমি ইয়াতে ৰখি দিলোঁ হোটেল এখনত। তো গাইছ এতিয়া আমি ঘৰ আহি পালোঁ আৰু এতিয়া বাজিছে 4:30। একদম মোৰ ঠাণ্ডা লগা নাই মানে পিকনিকৰ জছতে, এই মানে ঠাণ্ডা লাগছে আৰু মোৰ। এনেই কিন্তু ইমান চৰ্দি লাগছে তথাপি মই পিন্ধা নাই, আৰু এয়া মিঠাই আৰু ফুল চুল লৈ আহিলোঁ আৰু ঘৰৰ কাৰণে। তো এতিয়া কেনে লাগিল পিকনিকত? মজা লাগিল। তো আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰোঁ বুলি ভাবিছোঁ। যদি ভাল পাইছে এটা লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো কি কৰিব ছাবস্ক্ৰাইব কৰি কিনে বেলেগটো প্ৰেছ কৰি থৈ দিব। আজিলৈ বাই বাই, পুনৰ এটা নতুন ভিডিঅ'ত লগ পোৱাৰ আশাৰে।